Bolo. Uff, Ay, hujjo ne bata! Kyo imar lot kisho, ha? Sini bonai toi mu? Silam tu moi! Moi aku hujjo kene kisam? Mood we ko oka dene. Tat! Hal! Ayo, ma. Habi silu rodo logot pangra, no? Oh, ma. এই পাটৰ লগত নোৱাৰিলে মোৰ বেম্বো ফুটাই দিছে লাগি আগে স্বাদ এয়া মোৰ হৈছে ফিজ থেৰাপি গাইজ মানুহে গোৱা গৈ পেলাই থাইলেণ্ড গৈ পেলাই ফিজ থেৰাপি লৈ আমাৰ লোকেল আমাৰ ঘৰতে আছে আৰু একদম পুৰা নেচাৰেল হয় এয়া চাওক ডাঙৰ ডাঙৰ মাছ আৰু মোৰ ভৰিতে আপোনাৰ ফুটফুটাইছে বাহিৰত পুৰা হাজাৰ টকা দি মানুহে থেৰাপি লয় আৰু মই ফ্ৰীত আৰু ঘৰতে থেৰাপি লৈছোঁ অ' থেৰাপি বুলি কওঁতে মনত পৰিছে বৰশীত এইটো এটা বৰশী এইটো এটা বৰশী দুটা বৰশী আছে দেউতা আইডিও বৰশী বা বৰশী বাই বহুত ভাল লাগে মোৰ জানেনে গাইজ পৰহিটো পাতি থৈ দিছোঁ মাছ ধৰিব বুলি ৰৈ আছোঁ ইমান গৰম লাগিছে ভাবিছোঁ কুঁহিয়াৰ কুঁহিয়াৰখিনি অকণমান খাই লওঁ কিন্তু কি জানা এই মুহূৰ্তত মোৰ গান এটা মনত পৰিছে একদম খুব ভাইৰেল গান আৰু মোৰ মানে গানটো অকণমান গাবলৈ মন গৈছে হা এই কোনটো গান গম পাইনে নাই নাই ঐ বিন্দু গাড়ী মটৰ নাই বিন্দেউ কিহত আহিছা বিন্দেউ বাইতাক নিবলৈ বিন্দেউ বাইতাক নিবলৈ ঐ বিন্দেউ বাইতাক নিবলৈ ঐ বিন্দেউ উফ ভগৱান নাখাওঁ এতিয়া ইমান কামুৰিব লাগে নহয় দাঁতৰ বিষ উঠিব কি খাওঁ কি খাওঁ কি খাওঁ কি খাওঁ এই বলকচোন ভগৱান টেঙা আছে নেকি চাওঁ কৈছোঁ লাগি আছে দেখোন হাফটা কি দেখিহে পাৰো একো নাই চোন পাৰিব কাৰণে এনেকেতো আম পৰা নিচিনাকে ফৰ্মতিয়ালেতো নসৰিব ন ডাঙৰ কিবা এডাল লাগিব শাকুটি এডাল লাগিব লৈ আহো ৰবা চাবা দেই গাত লাগিব কিন্তু তোমাৰ মোৰ কিন্তু যেতিয়া টেঙা খাবলৈ মন যায় এনেকৈ গছৰ পৰা পাৰি আনি দিবলৈ কিন্তু কাকো খাতি কৰি নাথাকোঁ দেই দীঘল শাকুটিডাল লৈছোঁ লৈ পেলাই বাপেকে নিজেই যুঁজি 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 হ'লেও মই এসময়ত পাৰিলোঁ নহয় ৰবাব টেঙাটো আৰু গোন্ধটো যে কিমান ধুনীয়া গোন্ধটো পায়েই মুখলৈ পানী আহিছে অভাৰ এক্টিংটো দেখিছাগৈ গমেই পাইছে জিভা পানী মুখলৈ মানে আহি আহি মুখ ভৰি গৈছে ইমান ভাল লাগে খাই ন খাব মন গৈছে আৰু মাজতে এদিন খাইছিলোঁ তেতিয়া মানে এনেই দুৰ্গা বিশ্বকৰ্মা পূজাৰ আগত নাখায় ন তেতিয়া আগতে খাইছিলোঁ ইমান টেষ্ট হোৱা নাছিলে এইবাৰ বোলে খাবলৈ বহুত ধুনীয়া হৈছে তাতে কি হ'ল তুমি এইমাত্ৰ কি কৈ আছিলা এইবাৰ বোলে বিহুত বোলে ইয়াক বোলে খাবা তুমি নাই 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 এই যিমান বছৰ ইচ্ছা সিমান বছৰ থাকিব পাৰে নিবিচো ইমান চকুলো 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 একদম পুৰা নিমখ জলকীয়া দি পেলাই খাই খাৰ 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 খাই পেলাই আমি বহুত ভাল পাওঁ টেঙাৰ লগত বিশেষকৈ টেঙা আৰু খাৰ দি পেলাই একদম তুমি খাবা নাই খাবানে খোৱা বুলি মোক হেল্প কৰিব লাগিব কাবাক তুমি অকল কেমেৰা কৰি দিলেই নহ'ব এতিয়া গম পাইছা এইটো আকৌ মাল নহ'ব এইটো খাৰ হয় খাৰ জীৱন শেষ হ'ল চালা এনেকুৱা মতা পালে মানুহ জীয়াই থকাতকৈ মৰি যোৱাই ভাল মোৰ হাতখন বিকাইছে দিয়া নাযাব দিয়া ন ৰবাব টেঙাটো বহুত ৱেইট আছে দেখোন সঁচাকৈ বহুত ৱেইট আধা কিলোমান আছে মোৰ মানে অকলে অকলে কৰি আছে যে মোৰ খং উঠি আছে আহি মোৰ ওচৰত লৈ ৰবাব টেঙা খাবা
কিয় বহুত টেস্টি হসাগে সিরিয়াসলি এৰুৱাৰ পৰা খায়ে আছো এতিয়া খাৰনিম খালি লৈছো জলা নাই জানেনে জলা জলা আনিবলৈ পাহৰিলো জলা নাই এতিয়া বিৰাট টেষ্টি গাছ আনি ঢেৰ ৰদ ৰদৰ লগত কাজিয়া কৰি কৰি নোৱাৰিলোঁ সেইটো অসম্ভৱ কথা কোনেও নোৱাৰে মই এনেই অকণমান ধেমালি কৰিলোঁ আৰু গৰমত ৰ'ব নোৱাৰি কি খাওঁ কি নাখাওঁ লাগি আছিলে ভাত খাবলৈ বৰ বেছি মন নাযায় সেইকাৰণে ৰবাব টেঙা খাই দিলোঁ আৰু গৰমত খাব লাগে ৰবাব টেঙা খুবেই ভাল স্বাস্থ্যৰ কাৰণে আৰু যিহেতু বতৰৰ ফল বতৰৰ ফল আমি এবাৰ হ'লেও খাবই লাগে যিহেতু এইটো ছিজনত এবাৰে হয় আপোনালোকেও খাব ৰবাব টেঙা আৰু আমাৰ এইপিনে ৰবাব টেঙা খাৰ জ্বলাৰ লগত খায় আৰু আপোনালোকৰ ফালে ৰবাব টেঙা কেনেকৈ খায় আপোনালোকৰ ৰেচিপিটো আমাক জনাব আৰু এতিয়া পেট ফুল হ'ল ঢেৰ খাইছোঁ মই অকলে আৰু এতিয়া মই যাওঁ এফালে মা ওলাই ৰৈ আছে বঢ়িয়া লাগে আছে বঢ়িয়া বঢ়িয়া কি লাগে আপোনালোকৰ কেনেকুৱা লাগিছে ইয়াত ভালে লাগিছে